নমস্কাৰ, আজি মই চিকেন ড্ৰাই ফ্ৰাই বনাম বুলি ভাবিছোঁ। চিকেন ড্ৰাই ফ্ৰাই বনাবলৈ মই চিকেন লৈছোঁ 300 গ্ৰাম, আৰু লগতে মই 4টা অলপ ডাঙৰ চাইজৰ পিঁয়াজ এনেকুৱা গোল গোলকৈ কাটি লৈছোঁ, কেইটামান পাঁচফোৰণ লৈছোঁ আৰু 10-12টামান জলকীয়া এইধৰণে দুফালকৈ ফালি লৈছোঁ, লগতে অলপমান নিমখ মই লৈছোঁ। এই কেৰাহীটো ইতিমধ্যে গৰম হ'ল, মই ইয়াত তেল দিম। তেল আন্দাজ মতে দিলেই হ'ল, কাৰণ ফ্ৰাই কৰিবলৈ হ'লে তেল অকণমান বেছিয়ে প্ৰয়োজন হয়, গতিকে আপোনালোকেও আন্দাজ মতে দিব, ময়ো আন্দাজ মতেই দিছোঁ। ইয়াত তেলখিনি সম্পূৰ্ণকৈ গৰম হ'ল, মই ইয়াত পাঁচফোৰণকেইটা দি দিম আৰু লগে লগে মই মাংসখিনি ইয়াত দি দিম। মোৰ ফ্লেমটো অকণমান কমাই দিম। এনেকুৱা 5 মিনিটমান ভজাৰ পিছত মই নিমখ দিম। এতিয়া 5 মিনিট এনেধৰণে ভজাৰ পিছত মাংসখিনি লাহে লাহে ব্ৰাউন হ'বলৈ আৰম্ভ কৰিছে, তেতিয়া মই ইয়াত নিমখ দি দিম। নিমখ 1 চামুচমানৰে প্ৰয়োজন হ'ব, কিয়নো মই ইয়াৰ পিছত পিঁয়াজ দিম ইয়াত, গতিকে মই ইয়াত 1 চামুচে দিছোঁ, আপোনালোকে আন্দাজ মতে দিব। আৰু 2-3 মিনিটমান এনেকৈ মই ভাজিম, তাৰপাছত মই পিঁয়াজখিনি দিম ইয়াত। ইয়াত দেখিছেনে সম্পূৰ্ণ ব্ৰাউন হৈ গ'ল, এতিয়া মই ইয়াত কাটি ৰখা পিঁয়াজখিনি দি দিম। লগতে জলকীয়া কেইপিচো দি দিম, এতিয়া ভালকৈ লৰাই পেলাই আৰু 2 মিনিটমান ভাজি মই নমাই দিব পাৰিম। পিঁয়াজখিনি দিয়াৰ পাছত অলপ সঘনাই লৰাব লাগে। এয়া প্ৰায় হৈছেহি আৰু, এয়া হৈ গ'ল। নমোৱাৰ আগে আগে মই অকণমান জালুকৰ গুড়া দি দিম, দিলেও হয় নিদিলেও হয়, তথাপি মই গোটা জালুক গুড়া কৰি থৈছোঁ। কিনা পেকেটৰ জালুকতকৈ গোটা জালুক যদি গুড়া কৰি দিয়া হয় চেণ্টটো অকণমান ভাল হয়। 1 চামুচমান গুড়া কৰি থৈছিলোঁ, ইয়াত দি দিছোঁ। ইতিমধ্যে হৈ গৈছে, আপোনালোকেও মোৰ দৰে বনাই চাবচোন, খাব কেনেকুৱা লাগে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া মোৰ চিকেন ফ্ৰাই ৰেডি।